নমস্কার অসমবাসী, মুই সতীশ কৌশিক। এন বি নিউজলৈ মোৰ শুভেচ্ছা থাকিল, চাই থাকিব এন বি নিউজ। মাত্ৰ কেইটামান দিন পূৰ্বে এইদৰে এন বি নিউজক শুভেচ্ছা জ্ঞাপন কৰিছিল বলিউডৰ যশস্বী অভিনেতা তথা চিত্ৰ নিৰ্মাতা সতীশ কৌশিকে। আৰু আজি সেইজন অভিনেতাৰ প্ৰতি জনাব লগা হৈছে শ্ৰদ্ধাঞ্জলি। 66 বছৰীয়া সতীশ কৌশিকৰ বুধবাৰে দিল্লীত হৃদৰোগত আক্ৰান্ত হৈ আকস্মিকভাৱে মৃত্যু হয়। দিল্লীত পৰিয়ালৰ সৈতে হোলী খেলিবলৈ আহিছিল কৌশিক। বুধবাৰে নিশা 10:30 বজাত ফোন কৰিছিল মেনেজাৰক, জনাইছিল শ্বাস প্ৰশ্বাসত পোৱা অসুবিধাৰ কথা। লগে লগে ভৰ্তি কৰা হৈছিল দিল্লীৰ ফটিছ হাস্পাতালত আৰু তাতেই নিশা প্ৰায় 2:30 বজাত শেষ নিশ্বাস ত্যাগ কৰে অভিনেতা, প্ৰযোজক, পৰিচালক, কমেডিয়ান আৰু চিত্ৰনাট্যকাৰগৰাকীয়ে। মাত্ৰ দুদিন পূৰ্বে সংগীত পৰিচালক জাভেদ আখতাৰৰ ঘৰত হোলীৰ অনুষ্ঠানত অংশ লৈছিল কৌশিকে। তাৰ পাছদিনা দিল্লীত থকা পৰিয়ালৰ সৈতে হোলী খেলিবলৈ আহিছিল কৌশিক। শেষত নিজৰ প্ৰিয় চহৰখনতেই চকু মুদিলে অভিনেতাগৰাকীয়ে। ভালে ও মুম্বাই মে রহ রে থে, ইতনে টাইম সে চলে গয়ে থে, পর দিল্লি মে উনকে প্রাণ বসতে থে, অর দেখিয়ে আপ দিল্লি মে উনকে প্রাণ নিকলে হ্যাঁ। থোড়ে দিন পহলে আয়ে থে, আপ থোড়ে দিন আপনে গাঁও জাতে রহতে থে, উনকি উনকি কুলদেবী হ্যায়, কুলদেবী হ্যায় মহেন্দরগড়, ওয়াহ জাতে থে, ওয়াহ পূজা উজা করকে আতে থে, বহুত ওয়াহকে লোগোকে লিয়ে ভি বহুত কাম কিয়া বেটা উনহোনে। বুয়া অভিনেতা অনুপম খেরে টুইট করে বন্ধু সতীশর মৃত্যুর বিষয়ে অবগত করে আৰু ইয়াৰ পাছতেই আৰম্ভ হয় অভিনেতাগৰাকীৰ প্ৰতি শ্ৰদ্ধাঞ্জলিৰ সোঁত। উনকি আদত থি জিন্দগী কেছে জিন্দা দিল্লী সে জি যা সকতি হে ৱো কোই উনসে সিখ সকতা থা এণ্ড এছে মে উনকা ইছ কম উমৰ মে চলে জানা ইয়ে ইছকা ইছকা মালাল পুৰি জিন্দগী ৰহেগা। হর ৱক্ত হাসতে থে, হর ৱক্ত খেলতে থে অৰ হর ৱক্ত পজিটিভ ৰহতে থে। জিন্দা তো সবি লোগ ৰহতে হে লেকিন জিনা বহুত কম লোগো কো আতা হে। और सतीश कौशिक ने एक भरपूर जिंदगी जी। और मेरे करियर में मैं बहुत स्ट्रगल, जब जिसको घनघोर स्ट्रगल कहते हैं, तब उन्होंने मुझे वो ब्रेक दिया था एक पंडित के रूप में। 1956 চনৰ 13 এপ্ৰিলত হাৰিয়ানাৰ মহেন্দ্ৰগড়ত জন্মগ্ৰহণ কৰিছিল সতীশ কৌশিকে। 1983 চনত বলিউডত অভিষেক ঘটা সতীশে তাৰ পূৰ্বে থিয়েটাৰত কাম কৰিছিল। 100ৰো অধিক ছবিত অভিনয় কৰা সতীশে 1987 চনত মিষ্টাৰ ইণ্ডিয়া ছবিৰ দ্বাৰা স্বীকৃতি লাভ কৰিছিল। সতীশে 1990 চনত ৰামলখন আৰু 1997 চনত সাজন চলে সসুৰালৰ বাবে শ্ৰেষ্ঠ কমেডিয়ানৰ ফিল্মফেয়াৰ বঁটা লাভ কৰে আৰু জনপ্ৰিয় ছবিসমূহৰ ভিতৰত প্ৰেম, ঢোল, কিউকি, কাগজ, মাছুম, মিষ্টাৰ ইণ্ডিয়া, জলৱা, ৰামলখন, জামাই ৰাজা, আণ্টি নাম্বাৰ ৱান ইত্যাদি। অসমক লৈ এখন ছবি কৰাৰো পৰিকল্পনা আছিল কৌশিকৰ। আমি প্ৰাকৃতিক সৌন্দৰ্যৰ কথা যেতিয়া কৈছিলোঁ তেতিয়া সতীশ কৌশিকে কৈছিলে অসমৰ প্ৰাকৃতিক সৌন্দৰ্যত মই মুগ্ধ হৈ পৰিছোঁ। লগে লগে মই কৈছিলোঁ আপুনি পৰৱৰ্তী ছবিখনৰ শ্বুটিঙৰ কাৰণে নাহে কিয় ইয়ালৈ। তেওঁ একেশাৰীয়তে কৈছিল যে মই নিশ্চয় মোৰ পৰৱৰ্তী ছবিখন অসমৰ এই সৌন্দৰ্যৰ মাজত মই শ্বুটিং কৰিম, কিন্তু সেয়া কথা হৈ থাকিল, তেওঁ সেই সময়লৈ জীয়াই নাথাকিল। তেওঁৰ এই আকস্মিক মৃত্যু কোনেও সহজভাৱে ল'ব পৰা নাই। কোনেনো জানিছিল এদিন আগলৈকে হাঁহি মাতি জীৱন উদযাপন কৰা অভিনেতাজনে এইদৰে সকলোকে কন্দুৱাই ইহ সংসাৰৰ পৰা বিদায় ল'ব। এগৰাকী মহান অভিনেতা, ছবি নিৰ্মাতালৈ এন বি নিউজৰ পৰা গভীৰ শ্ৰদ্ধাঞ্জলি।
নিউজ ডেস্ক রিপোর্ট এনবি নিউজ। নমস্কার অসমবাসী, মুই সতীশ কৌশিক। এনবি নিউজ লৈ মোর শুভেচ্ছা থাকিল, চাই থাকিব এনবি নিউজ।